তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তৰ বৰডুমছাত CRPF জোৱানক নিশংস হত্যা। অৰুণাচলৰ দিশৰ পৰা বাইকেৰে অহা দুই দুৰ্বৃত্তই হানিকুচি হত্যা কৰে CRPF জোৱান সুনীল কুমাৰ পাণ্ডেক। CRPF জোৱানজনক হত্যা কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুৰ্বৃত্তই। CCTVত বন্দী হৈছে আক্ৰমণৰ সমগ্ৰ দৃশ্য। ইফালে CRPF জোৱানক আক্ৰমণ কৰি হত্যা কৰাৰ প্ৰতিবাদত আজি বৰডুমছা বন্ধৰ আহ্বান। সকলো ধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰাখিছে ব্যৱসায়ীসকলে। বৰডুমছাৰ সাপ্তাহিক বজাৰো বন্ধ ৰাখিছে ব্যৱসায়ীসকলে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও এতিয়াও কৰায়ত্ব কৰিব পৰা নাই দুই দুৰ্বৃত্তক। দুজন দুৰ্বৃত্তই নেগাৰে হানিকুচি হত্যা কৰি গ'ল। সেই হেতুকে আজি আমি বৰডুমছাবাসী ৰাইজ হিচাপে দোকান পোহাৰ লগতে আজি সাপ্তাহিক বজাৰ বৃহস্পতিবাৰ দিনা সাপ্তাহিক বজাৰ হয়, সেই বজাৰখনো আজি আমি স্বতঃস্ফূৰ্তভাৱে বন্ধ হোৱাৰ দেখিবলৈ পাইছোঁ। ডিগবৈ বা ৰীণা কাকতি গগৈ, News18 অসম নৰ্থ ইষ্ট।